এইটো সিরিজৰ লাষ্ট ভিডিঅ'ত কেছ ৰিজাৰ্ভ ৰেচিঅ' নগদ সংৰক্ষণ অনুপাত বা CRRৰ বিষয়ে আলোচনা কৰিলোঁ। এই ভিডিঅ'টোত আমি SLR ষ্টেটুটৰী লিকুইডিটি ৰেচিঅ' বিধিবদ্ধ তাৰল্য অনুপাত ইয়াৰ বিষয়ে আলোচনা কৰিম। এখন দেশৰ মানিটাৰী পলিচি ইমপ্লিমেণ্ট কৰাৰ অথৰিটি চেন্ট্ৰেল বেংক বা কেন্দ্ৰীয় বেংকৰ হাতত থাকে। কেন্দ্ৰীয় বেংকে মানিটাৰী পলিচি ইমপ্লিমেণ্ট কৰাৰ বাবে কিছুমান পলিচি মেজাৰ ইছ্যু কৰে। সেই পলিচি মেজাৰসমূহক ইনষ্ট্ৰুমেণ্টছ অফ মানিটাৰী পলিচি বা টুলছ অফ মানিটাৰী পলিচি বুলিও কোৱা হয়। এই ইনষ্ট্ৰুমেণ্ট বা টুলছ অফ মানিটাৰী পলিচিক দুটা মেইন ভাগত ভগোৱা হয়। এটা হৈছে কোৱান্টিটেটিভ আনটো কোৱালিটেটিভ ইনষ্ট্ৰুমেণ্টছ। CRR আৰু SLR এই দুয়োটা কোৱান্টিটেটিভ ইনষ্ট্ৰুমেণ্টছ অফ মানিটাৰী পলিচিৰ আণ্ডাৰত আহে। এতিয়া আমি আৰম্ভ কৰিব লৈছো SLRৰ বিষয়ে। কিন্তু লাইক CRR, SLR বুজিব গ'লেও আমি জানিব লাগিব নেট ডিমাণ্ড এণ্ড টাইম লায়াবিলিটিজ অৰ্থাৎ NDTL কি। NDTLৰ কথা CRRৰ ভিডিঅ'টোত কোৱা হৈছে, তথাপিও এইটো ভিডিঅ'ত এবাৰ শৰ্টলি ৰিভিজন এটা দি দিছো। NDTLত কিছুমান এলিমেণ্ট ধৰা হয় আৰু আন কিছুমান এলিমেণ্ট এক্সক্লুড কৰা হয় বা মাইনাছ কৰা হয়। এই এলিমেণ্ট কেইটাৰ বিষয়ে তৎক্ষণাত কৈ দিছো। আমি বেংকত একাউণ্ট খুলি টকা জমা থওঁ, সেইবিলাক আমাৰ বাবে এছেট, কিন্তু বেংকৰ পইণ্ট অফ ভিউৰ পৰা সেইবিলাক লায়াবিলিটি। আমি ছেভিংছ একাউণ্ট আৰু কাৰেণ্ট একাউণ্টত ধন জমা ৰাখিছো, সেই ধন আমি যেতিয়া ডিমাণ্ড কৰিম তেতিয়া বেংকে আমাক দিবই লাগিব। সেইবাবে ছেভিংছ আৰু কাৰেণ্ট একাউণ্টত থকা টোটেল ধনক কোৱা হ'ব ডিমাণ্ড লায়াবিলিটিজ বেংকৰ ফালৰ পৰা। এগেইন পাব্লিকে বেংকত ফিক্সড ডিপজিট বা ৰেকাৰিং ডিপজিট একাউণ্টটো খুলিব পাৰে, য'ত ডিপজিটৰে উইথড্ৰ কৰিব কেৱল এটা টাইম এক্সপায়াৰ হোৱাৰ পিছতহে। গতিকে বেংকৰ বাবে সেইবিলাক টাইম লায়াবিলিটিজ। এগেইন এটা বেংকে বেলেগ বেংকৰ পৰা ধাৰ ল'ব পাৰে বা এটা বেংকে বেলেগ বেংকৰ পৰা ডিপজিট একচেপ্ট কৰিব পাৰে। এইবিলাকো হৈছে বেংক এটাৰ বাবে লায়াবিলিটি। আকৌ এটা বেংকে বিলৰ ধন দিব আছে, ইণ্টাৰেষ্ট অন ডিপজিট দিব আছে বা ডিভিডেণ্ড দিব আছে, এই সকলোবোৰ মিলি কোৱা হয় আদাৰ ডিমাণ্ড এণ্ড টাইম লায়াবিলিটিজ। অৰ্থাৎ NDTL কেলকুলেশ্যনত এই এলিমেণ্ট কেইটা ধৰা হয়। এই তিনিটা এলিমেণ্ট মিলি কোৱা হ'ব টোটেল ডিমাণ্ড এণ্ড টাইম লায়াবিলিটিজ। কিন্তু আমি উলিয়াব লাগে নেট। গতিকে টোটেলৰ পৰা নেট উলিয়ালে কিবা নহয় কিবা এটা এলিমেণ্ট মাইনাছ কৰিবই লাগিব। এতিয়া মাইনাছ কি হ'ব? বেংকৰ সৈতে কিমান এছেট আছে। যদি এটা বেংকে বেলেগ বেংকক ধাৰ দিছে বা যদি এটা বেংকে বেলেগ এটা বেংকত ডিপজিট ৰাখিছে, তেনেকুৱা এছেট NDTL উলিয়ালে টোটেল ডিমাণ্ড এণ্ড টাইম লায়াবিলিটিজৰ পৰা ডিডাক্ট বা মাইনাছ কৰিব লাগিব। তেতিয়া আমি পাম নেট ডিমাণ্ড এণ্ড টাইম লায়াবিলিটিজ। এই NDTLৰ মিনিংটো জানাটো দৰকাৰ যদি CRR আৰু SLR আমি পঢ়িব খুজিছো। অৰ্থাৎ NDTL হৈছে লায়াবিলিটিজ অফ এ বেংক টুৱাৰ্ডছ ডিপজিটৰ্ছ এণ্ড টুৱাৰ্ডছ আদাৰ পাৰ্টিজ নেট অফ এছেটছ। এতিয়া আমি পঢ়িম SLR কি। SLRৰ মিনিংটো ইয়াৰ এটা স্ক্ৰীনশ্বট লৈ লিখি ল'ব পাৰা পিছত। বেংকবিলাকে NDTLৰ এটা চাৰ্টেন প্ৰপৰশ্যন বা পাৰ্চেণ্টেজ লিকুইড এছেটছৰ নামত ইনভেষ্ট কৰিব লাগিব। আৰু এই লিকুইড এছেটবিলাক বেংকবিলাকে নিজৰ লগতে ৰাখিব লাগিব। এই পাৰ্চেণ্টেজ বা প্ৰপৰশ্যনটোকে ক'ব ষ্টেটুটৰী লিকুইডিটি ৰেচিঅ' বা বিধিবদ্ধ তাৰল্য অনুপাত SLR। কিন্তু CRRত তেনেকুৱা নাছিল। CRRত কি হয়, NDTLৰ এটা চাৰ্টেন পাৰ্চেণ্টেজ বেংকবিলাকে চেন্ট্ৰেল বেংকত কেছত জমা দিব লাগিব। কিন্তু SLRৰ ক্ষেত্ৰত এই NDTLৰ চাৰ্টেন পাৰ্চেণ্টেজ বেংকে লিকুইড এছেটছ কিনি নিজৰ লগতে ৰাখিব লাগিব। এটা এক্সাম্পল লৈছো। সাপোজ NDTL 1000 crores আৰু ষ্টেটুটৰী লিকুইডিটি ৰেচিঅ' 20%। তেতিয়া বেংকে লিকুইড এছেট মেইনটেইন কৰিব লাগিব 20% of 1000 crores। That is 200 কোটি টকাৰ লিকুইড এছেট বেংকে নিজৰ লগতে ৰাখিব লাগিব। যদি SLR 25% হয়, তেন্তে বেংকে
250 কোটি টকা নিজৰ লগত লিকুইড এছেটছৰ ৰূপত ৰাখিব লাগিব। এতিয়া মাইণ্ডত এনেকুৱা প্ৰশ্ন আহিব পাৰে যে লিকুইড এছেট কি বস্তু? SLRৰ কনটেক্সটত লিকুইড এছেট কি সেইবিলাক লিখি দিছো তৎক্ষণাত। নাম্বাৰ 1, বেংকে এক্সেছ কেছ ৰাখিব পাৰে। নাম্বাৰ 2, বেংকে গোল্ড ৰাখিব পাৰে। দেন গভৰ্ণমেণ্ট চিকিউৰিটিজ। নেক্সট ৰাখিব পাৰে ষ্টেট ডেভেলপমেণ্ট লোনছ বা এনি আদাৰ ইনষ্ট্ৰুমেণ্টছ এপ্ৰুভড বাই RBI। গতিকে বেংকে SLR যিমান পাৰ্চেণ্ট হয় NDTLৰ সিমান পাৰ্চেণ্ট লিকুইড এছেট বা এইকেইটা এছেটৰ মাধ্যমত বেংকবিলাকে নিজৰ লগতে ৰাখিব লাগিব। ইয়াৰে ভিতৰত আমি কেছ আৰু গোল্ডৰ কথা জানো। তৎক্ষণাত গভৰ্ণমেণ্ট চিকিউৰিটিৰ বিষয়ে কৈ দিছো। গভৰ্ণমেণ্ট চিকিউৰিটিজ বিলাক কিছুমান বণ্ড বা ট্ৰেজাৰী বিল তেনেকুৱা ইনষ্ট্ৰুমেণ্ট যিবিলাক গভৰ্ণমেণ্টে বৰ'য়িং কৰিবৰ বাবে ফাইনেন্সিয়েল মাৰ্কেটত ইছ্যু কৰে। এটা বেংকে গভৰ্ণমেণ্টে যেতিয়া চিকিউৰিটি বিলাক ইছ্যু কৰে তেতিয়া কিনি ৰাখিব পাৰে বেংকে, বা বেংকে চেন্ট্ৰেল বেংকৰ ওপেন মাৰ্কেট অপাৰেশ্যনৰ জৰিয়তে ছেকেণ্ড হেণ্ডো কিনিব পাৰে গভৰ্ণমেণ্ট চিকিউৰিটি বিলাক। আৰু কেতিয়াবা বেংকে চেন্ট্ৰেল বেংকৰ পৰা ৰিভাৰ্ছ ৰিপো ট্ৰেনজেকশ্যনৰ জৰিয়তেও গভৰ্ণমেণ্ট চিকিউৰিটি অবটেইন কৰিব পাৰে। ৰিভাৰ্ছ ৰিপো ট্ৰেনজেকশ্যনত চেন্ট্ৰেল বেংক বা ৰিজাৰ্ভ বেংকে কমাৰ্চিয়েল বেংকবিলাকৰ পৰা ধাৰ লয় আৰু তাৰ এগেইনষ্টত ৰিজাৰ্ভ বেংকে কমাৰ্চিয়েল বেংকবিলাকক গভৰ্ণমেণ্ট চিকিউৰিটি প্ৰভাইড কৰে। এনেকুৱা এগ্ৰিমেণ্টক কয় ৰিভাৰ্ছ ৰিপো এগ্ৰিমেণ্ট। ৰিপোৰ ফুল ফৰ্মটো হৈছে ৰিপাৰ্চেজ অপশ্যনছ এগ্ৰিমেণ্ট। যেতিয়া এটা বেংকে ৰিজাৰ্ভ বেংকক টকা দি তাৰ এগেইনষ্টত গভৰ্ণমেণ্ট চিকিউৰিটি, সেই গভৰ্ণমেণ্ট চিকিউৰিটি বেংকবিলাকে ঘূৰাই দিব লাগিব যেতিয়া ৰিজাৰ্ভ বেংকে টকাটো ঘূৰাই দিয়ে। কিন্তু বেংকবিলাকৰ হাতত এটা অপশ্যন থাকি যায় যে ৰিজাৰ্ভ বেংকক দিয়া ধাৰ ঘূৰাই নল'বও পাৰে। আৰু ঘূৰাই যদি নলয় তেনেহ'লে বেংকবিলাকেও ৰিজাৰ্ভ বেংকক চিকিউৰিটি হিচাপে লোৱা গভৰ্ণমেণ্ট চিকিউৰিটি বিলাক ঘূৰাই নিদিয়ে। যদি তেনেকুৱাই হয় মানে বেংকবিলাকে RBIক দিয়া ধাৰ ঘূৰাই লোৱা নাই আৰু বেংকবিলাকে RBIৰ পৰা লোৱা গভৰ্ণমেণ্ট চিকিউৰিটি বিলাকক ঘূৰাই দিয়া নাই, তেতিয়া সেই গভৰ্ণমেণ্ট চিকিউৰিটি বিলাক SLRৰ মেইনটেনেন্সত ইউজ কৰিব পাৰিব। এগেইন ষ্টেট গভৰ্ণমেণ্টে কেতিয়াবা বণ্ড ইছ্যু কৰি টকা ধাৰ লয়, সেইবিলাকক কোৱা হয় ষ্টেট ডেভেলপমেণ্ট লোনছ। বেংকে যদি ষ্টেট গভৰ্ণমেণ্টৰ পৰা ডাইৰেক্ট এইবিলাক বণ্ড কিনে বা ছেকেণ্ড হেণ্ড মাৰ্কেটৰ পৰাও কিনে তেতিয়া সেই চিকিউৰিটি বিলাকো SLR মেইনটেনেন্সৰ বাবে এলিজিবল হ'ব। গতিকে SLR মেইনটেনেন্সৰ বাবে লিকুইড এছেট কি এলিজিবল হ'ব? কেছ, গোল্ড, গভৰ্ণমেণ্ট চিকিউৰিটিজ, ষ্টেট ডেভেলপমেণ্ট লোনছ আৰু বাকী কিবা ইনষ্ট্ৰুমেণ্ট যিবিলাক RBI এপ্ৰুভ কৰি দিব। এতিয়া কৈ দিছো কোনবিলাক বেংকে SLR মেইনটেইন কৰিব লাগে। শিডিউলড কমাৰ্চিয়েল বেংকছ, দেন ৰিজনেল ৰুৰেল বেংকছ, লোকেল এৰিয়া বেংকছ, স্মল ফাইনেন্স বেংকছ, পেমেণ্ট বেংকছ। আজিকালি নতুনকে পেমেণ্ট বেংকবিলাক আহি গৈছে যেনে এয়াৰটেল পেমেণ্ট বেংক। এগেইন আৰবান কোঅপাৰেটিভ বেংকছ প্ৰাইমাৰী, দেন ষ্টেট কোঅপাৰেটিভ বেংকছ আৰু ডিষ্ট্ৰিক্ট চেন্ট্ৰেল কোঅপাৰেটিভ বেংকছ। এইবিলাক বেংকে SLR মেইনটেইন কৰিব লাগিব। এতিয়া আলোচনা কৰিম SLR মেইনটেইন কৰিব কিয় লাগে বা চেন্ট্ৰেল বেংকে SLR মেইনটেনেন্সৰ নিয়ম বা পলিচি কিয় ইমপ্লিমেণ্ট কৰে। এটা কথা ভাবি চোৱাচোন, কোনোবা এটা পাৰ্টিকুলাৰ দিনত যিমান মানুহৰ বেংক একাউণ্ট আছে সকলো মানুহে বেংকত গ'ল টকা উইথড্ৰ কৰিব বাবে, তেতিয়া বেংকৰ প্ৰব্লেম হৈ যাব হয়নে? যদি বেংকে
ডিপজিট উইথড্ৰৱেল ডিমাণ্ড ফুলফিল কৰিব নোৱাৰে তেতিয়া পাব্লিকৰ বেংকিং ইণ্ডাষ্ট্ৰীৰ ওপৰত যিটো বিশ্বাস আছিল সেইটো ভাঙি যাব। বেংকবিলাকৰ লগত যাতে এনাফ লিকুইড এছেট থাকে সেইবাবে চেন্ট্ৰেল বেংকে SLRৰ নিয়ম ইমপ্লিমেণ্ট কৰে যাতে এনেকুৱা কিবা আনচাৰ্টেন চিটুৱেশ্যনত বেংকে ডিপজিটৰৰ উইথড্ৰৱেল ডিমাণ্ড ফুলফিল কৰিব পাৰে। এগেইন SLRৰ আৰু এটা উদ্দেশ্য হৈছে কাণ্ট্ৰিত ক্ৰেডিট বা মানি ছাপ্লাইৰ ফ্ল' কণ্ট্ৰল কৰা। SLRৰ থ্ৰুদি কেনেদৰে কণ্ট্ৰল কৰা হয় এই মানি ছাপ্লাই তাৰ এটা সৰুকে উদাহৰণ দি দিছোঁ। ফৰ এক্সাম্পল NDTL 1000 crores SLR 20%। গতিকে বেংকবিলাকে কিমান লিকুইড এছেট মেইনটেইন কৰিব লাগিব 200 crores আৰু বেংকৰ হাতত কেছ বেলেঞ্চ কিমান থাকি যাব 800 crores। যদি SLR 20% তেতিয়া বেংকবিলাকে 800 কোটি টকা লোন দিব পাৰিব। নাও যদি SLR বাঢ়ে সাপোজ 25% হ'ল তেতিয়া বেংকবিলাকে 250 কোটি টকাৰ লিকুইড এছেট নিজৰ লগত মেইনটেইন কৰিব লাগিব। তাৰ মানে 250 কোটি টকা ব্লক হৈ গ'ল থাকিল 750 কোটি টকা। এতিয়া বেংকে লোন দিব পাৰিব 750 crores। গতিকে SLR বাঢ়াৰ বাবে বেংকৰ কেছ বেলেঞ্চ কমিল অৰ্থাৎ বেংকে এতিয়া লোন কমকে দিব পাৰিব। ইয়াৰ ইফেক্ট ইকনমিত কেনেকুৱা হ'ব? আমি জানো যে বেংকবিলাকৰ উদ্দেশ্য প্ৰফিট আৰ্নিং। বেংকে যিমান পাৰে সিমানে লোন দিব ট্ৰাই কৰিব। যদি বেংকে বেছি লোন দিয়ে তেতিয়া কাণ্ট্ৰিত ইনভেষ্টমেণ্ট বাঢ়িব তাৰ ফলত প্ৰডাকশ্যন বাঢ়িব দেন কাণ্ট্ৰিৰ নেশ্যনেল ইনকাম বাঢ়িব আৰু তাৰ ফলত গুডছ এণ্ড ছাৰ্ভিচৰ বাবে এগ্ৰিগেট ডিমাণ্ড বাঢ়ি যাব। এগ্ৰিগেট ডিমাণ্ড বাঢ়াৰ ফলত বস্তু আৰু ছাৰ্ভিচৰ দাম বৃদ্ধি হৈ ইনফ্লেশ্যন বা মুদ্ৰাস্ফীতি হ'ব। যদি SLR বঢ়ায় তেনেহলে বেংকৰ হাতৰ কেছ বেলেঞ্চ কমিব অৰ্থাৎ বেংকে লোন কাণ্ট্ৰিত কমকৈ দিব পাৰিব যাৰ ফলত কাণ্ট্ৰিত ইনভেষ্টমেণ্ট প্ৰডাকশ্যন নেশ্যনেল ইনকাম এগ্ৰিগেট ডিমাণ্ড আৰু ইনফ্লেশ্যন কমি যাব। সো RBI যদি ইনফ্লেশ্যন কমাব বিচাৰে তেনেহলে SLR বঢ়াব লাগিব আৰু কাণ্ট্ৰিত যেতিয়া প্ৰডাকশ্যন ইনভেষ্টমেণ্ট নেশ্যনেল আউটপুট নেশ্যনেল ইনকাম এগ্ৰিগেট ডিমাণ্ড এইবিলাক কম তেতিয়া RBI SLR কমাব লাগিব। এতিয়া তৎক্ষণাত SLR মেইনটেনেন্সৰ বিষয়ে কৈ দিছোঁ। SLR মেইনটেনেন্স হয় ফৰ্টনাইটলি বেচিছত মানে 14 days বেচিছত। এই 14 daysত টোটেল NDTL কিমান হ'ল তাৰ ওপৰত SLRৰ পাৰ্চেন্টেজ কেলকুলেট কৰি বেংকে মেইনটেইন কৰিবই লাগিব নহলে পেনাল্টি হ'ব। গতিকে আমি শেষত SLR আৰু CRRৰ মেইন ডিফাৰেন্সটো জানি থওঁ। NDTL যিমান হ'ব তাৰ এটা সাৰ্টেন পাৰ্চেন্টেজ বেংকবিলাকে চেন্ট্ৰেল বেংকত কেছত জমা থব লাগিব আৰু সেই পাৰ্চেন্টেজটো হ'ব CRR। কিন্তু NDTLৰ এটা সাৰ্টেন পাৰ্চেন্টেজ বেংকবিলাকে লিকুইড এছেটছৰ নামত নিজৰ লগতে ৰাখিব লাগিব আৰু সেই পাৰ্চেন্টেজটো হৈছে SLR স্ট্যাটুটৰী লিকুইডিটি ৰেচিঅ'। যদি একাউন্টিং ফাইনেন্স ইকনমিক্স ষ্টেটিষ্টিক্স মেথামেটিক্স এইবিলাক সাবজেক্টৰ কনসেপ্টবিলাক শিকিব খুজিছা তেনেহলে আমাৰ চেনেলৰ পেজৰ প্লেলিষ্ট সেকশনত গৈ এবাৰ চেক কৰি চাব পাৰা। যদি ভাবা কন্টেন্টবিলাক ইউজফুল তেনেহলে সাবস্ক্ৰাইব কৰি দিবা। থ্যাংক ইউ।